তুমি ভাতে কুয়া মাজনীয় রূপৰ পা আনে দুয়া ঐ রূপৰ পা আমার নাচনীয় তুমি আমার নাচনীয় জোড়া নাম হয়ে ফাঁকে ওই গুয়া বনৰ six, seven, eight, one, two, four. Grandsake digin, Chaksake digin, Grandsake digin, Chaksake digin, Grandsake digin, Chaksake digin. প্রত্যেক বছরে অনুষ্ঠিত করা হয় বিহু কর্মশালা। এইবারও দিবরিয়া আসুয়ে সোনাপুর মিনিষ্ট্রি ডিএমত 15 দিনিয়াক আয়োজন করেছে বিহু কর্মশালার। আর এই কর্মশালা আজি কেবাটা দিন পার হওয়ার পিছন যে নৃত্য লয়লাসত ভঙ্গিমাত ইতিমধ্যে নাচনিয়ে নাচিছে। আর এই ক্ষেত্রে মানে জানিব বিচারিম যে কেনেদরে দিবরিয়া আসুয়ে এইবারও বিহু কর্মশালার আয়োজন আর কি কি কার্যসূচী রাখিছে পরবর্তী পর্যায়ে। হয়, আসলতে অসমীয়া সংস্কৃতি জিয়াই থাকিলেহে আমার অসমীয়া জাতিটো জিয়াই থাকিব। আর তারে উদ্দেশ্য হাতত লৈ আমি ডিমৰি আঞ্চলিক ছাত্র সন্থাই প্রতি বছরে এনেদরে বিহু নাচৰ কর্মশালা আয়োজন করে আইসু, যত 2000-3000 ছাত্র ছাত্রী অংশগ্রহণ করে এই কর্মশালাটিত। আর আমি আশাবাদী এই কর্মশালার যোগেদি আমার সংস্কৃতি ধরে রাখাত কিছু হলেও অরিহণা যোগাব। হয়, এই বিহু কর্মশালা দি নতুন প্রজন্মক বিহুর প্রতি চিনাকি করা দিয়া যে প্রয়াস, সেই প্রয়াসক যে সকলে আদরি লৈছে। আর ইয়াতে মূল এজন প্রশিক্ষার্থী আছে, তেখেত মানে জানি বিচার কি কব এই সঁচাকৈ বিৰাটে ভাল লাগিছে। কণ কণ ল'ৰা ছোৱালীসকলে তেওঁলোকে এপাক বিহু নাচিবৰ বাবে যি উৎসাহ তেওঁলোকৰ মাজত দেখা পায় সঁচাকৈ বিৰাট সুখী আমিও। আৰু আমাৰ যিহেতু আমাৰ অসমৰ বুলি ক'লেও ভুল হ'ব নিশ্চয়, আমাৰ সকলো জগততে বুলি আমাৰ পৃথিৱীটো হওক বা আমাৰ য'তে নাচাওঁ কিয় আমাৰ বিহুৰ এই বেলেগ এটা মাদকতা আছে। আৰু সেই মাদকতা তেওঁলোকে ইমান ধুনীয়াকৈ বৰ্জাই ৰাখিবলৈ চেষ্টা কৰে, তাৰ বাবে সঁচাকৈ আমি বিৰাটে সুখী। সৰু সৰুবোৰ সকলোৰে মাজত কিবা নে কিবা আছে, আৰু সেইবাবে তেওঁলোকে কিবাকিবি হয়তো সেইখিনি ভুল অকণমান যাতে শুধৰাব পাৰে তেওঁলোকে সেইবাবে এই কৰ্মশালাটিত আহিছে। আৰু আমিও যিমানখিনি দূৰলৈ পাৰোঁ সিমানখিনি দূৰলৈ তেওঁলোকক এইখিনিলৈকে কিমানখিনি আমি পাৰিছোঁ আমি ক'ব নোৱাৰোঁ, কিন্তু যিমানখিনিলৈকে আমি পাৰিবলৈ চেষ্টা কৰিছোঁ সিমানখিনি আমি তেওঁলোকক শিকাবৰ বাবে আমি চেষ্টা কৰি আহিছোঁ। হয়, নিশ্চয়কৈ ক'ব লাগিব ডিমৰিয়া আছোঁ এই প্ৰচেষ্টাক যেন সকলোৱে সজাগ লৈছে। আৰু প্ৰত্যেক বছৰ এইবাৰিও প্ৰায় 1500 ষ্টুডেণ্ট ইয়াতে অংশগ্ৰহণ কৰিছে আৰু এই প্ৰচেষ্টাক সকলোৱে আদৰি লৈছে। ছাত্ৰ ছাত্ৰী কৰোণা মহামাৰীৰ পিছত মানে আমাৰ ছাত্ৰ ছাত্ৰীসকলে উৎফুল্লিত এইকাৰণে হৈছে যে ধুনীয়াকৈ মানে তেখেতে বিহু নাচ নাচিব পাৰিছে। কাৰণ এই কৰ্মশালাখনি আগতে 2000+ ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছিলে, এইবাৰ পৰীক্ষাও চলি আছে, তাৰ মাজতো 1500 ছাত্ৰ ছাত্ৰীয়ে ফৰ্ম ফিল আপ কৰিছে আৰু এতিয়া বহু ছাত্ৰ ছাত্ৰী আহিবলৈ বাকী আছে। আৰু 15 দিনীয়া কৰ্মশালা এতিয়াও আপোনাৰ প্ৰত্যেক দিনে 500+ ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছে, আমাৰ 13 তাৰিখে সামৰণি পৰিব। বিশেষ অনুষ্ঠান সেইদিনাখন আমাৰ আমোদিত কণ্ঠশিল্পী সংগীতানুষ্ঠান থাকিব, লগতে আমাৰ যিখিনি ছাত্ৰ ছাত্ৰী ইয়াত বিহু নাচ শিকিছে তেখেতসকলে একেলগে বিহু নাচ পৰিৱেশন কৰিব, লগতে আপোনাৰ বিভিন্ন জাতি জনগোষ্ঠীয় নৃত্যসমূহ থাকিব আমাৰ লগত। সেয়াই আৰু পোনপ্ৰথমে মই সমূহ আছোঁ সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ যে তেওঁলোকে ইমান ধুনীয়া কৰ্মশালা এটা অনুষ্ঠান তেওঁলোকে কৰিছে আৰু তাত অংশগ্ৰহণ কৰিব সঁচাকৈ যথেষ্ট সুখী। লগতে মোৰ লগত জড়িত সকলোবোৰ মানুহে সুখী হয় আৰু সঁচাকৈ আমাৰ কণ কণ ল'ৰা ছোৱালীকো ইমান ধুনীয়াকৈ তেওঁলোকে নাচিব আহিছে, তেওঁলোকে নিজৰ প্ৰতিভাখিনি দেখাব পাৰিছে আৰু তাত যদি অকণমান কিবাকিবি সৰু সুৰা ভুল আছে আমি তেওঁলোক সেইখিনি দেখাই দিব পাৰোঁ, যিমানখিনি দেখাই দিব পাৰোঁ সিমানখিনিলৈকে আমি চেষ্টা কৰিছোঁ। আৰু সঁচাকৈ মানে এই 4-5 দিনত তেওঁলোকে বহুখিনি শিকিছে, যিখিনি আমি তেওঁলোকক মানে কৈছোঁ বা কেনেকৈ কৰিব লাগে, সৰু সুৰা ভুল সকলোৰে মাজত থাকিবই, আমাৰ মাজতো আছে তেনেকৈ। আৰু
তেওলোকে হিখিনে ভুল দেখাই দিয়ার পিছতো মানে ইমান ধুনে কই যে হয় ভুল হইছে এখিনি বাহতে এনেকে কইছে তেনেকে করিব লাগে তেওলোকর হে বস্তু এ উৎসাহটো দেখাবে খসা কই বিরাতে খুখি আমি আৰু খসা কই মানে লড়াসলি হকলে ইমান ধুনিয়া কই তেওলোকে ড্রেস পাতি কৰি আহিছে এখুজ মেখেলা সাদৰ এখাজ পিন্ধি আহিছে আৰু পিন্ধি পেলাই যিমানখিনি দূৰলে পাৰে আমিও শিকাবলৈ চেষ্টা কৰিছো আৰু হে সকলোৰে ধন্যবাদ।